ছিয়াৰ ষ্টুডেণ্টছ এতিয়া আমি চেপ্তাৰ ছিক্সৰ কুৱেশ্যন নম্বৰ ছিক্সটি ওৱানটো আমি আলোচনা কৰিম ছ' কুৱেশ্বিন নম্বৰ ছিক্সটি ওৱানটো কি দিয়া আছে অনুঘটকৰ লগত অনুঘটক নিৰ্গত হোৱা স্থান দিয়া সঠিক বিকল্পটো বাছি উলিওৱা অনুঘটকৰ লগত অনুঘটক নিৰ্গত হোৱা এইটো সঠিক স্থান নে কি এল এম এন ক্ৰমে মুগ গহব্বৰ এইটো এলটো কি এইটো কি মূগ গহব্বৰ ঠিক আছে তাৰপিছত কি এম টো হৈছে পাকস্থলী পাকস্থলী আৰু এম টো কি হৈছে ক্ষুদ্ৰ ঠিক আছে চাতে মুখ গহাপৰত মাইলেজ চি ইজ ৰাইট আনচাৰ লাইফেজ নহব লাইফেজ নহব চি যদি কি হাণ্ড্ৰেড পাৰ্চেণ্ট আমি যদি এৰ নিশ্চিত হ'ব পাৰো না বাকিবর আমার রাইট আনসারটা যাব সো আমার কি লালুটি এম আইলেজ দিস ইজ হান্ড্রেড পার্সেন্ট শিয়র সো এইটুও নহো এই নহোব এই নহব সো বি ইজ দ্য রাইট আনসার এতে বাকিব মিলাই চাম চাকস্থলী এই পেপসিন হয় ক্ষুদ্রান্ত ক্ষুদ্রান্ত এই ট্রিপসিন হয় ঠিক আছে সো বি ইজ দ্য রাইট আনসার হিয়ার তুমি টাইম টু বাঁচিব যদি এটা মিলিছে বাকিব তুমি যদি এ সি ডি আমি এলিমিনেট করবো সো দেট ইজ অলসো রাইট সো তুমি তেনেকৈ ইলিমিনেশন প্ৰচেছত গৈ তুমি ৰাইট আনসারটো বিচাৰি উলিয়াব পাৰিবা এতিয়া সোৱা তোমাৰ কোৱেশ্চন নম্বৰ 62 টু সোৱা মানুহৰ পৰিবহন তন্ত্ৰৰ কিছু অংগ আৰু কাৰ্য তলত দিয়া হৈছে শুদ্ধ উত্তৰটো বাছি উলিয়াও আমাক শুদ্ধ উত্তৰটোৱে লাগে এতিয়া ক্লোম হীৰা ক্লোম হীৰাই কি কৰিছে হৃদযন্ত্ৰৰ পৰা বিশুদ্ধ তেজ হাওফাওলৈ নিয়ে চ' দিছ ইজ ৰং আনচাৰ চ এইটো কামৰ লগত এইটো মিলিব লাগিব এইটো ধমনী মহা ধমনী মহা ধমনী হৃদযন্ত্ৰৰ পৰা বিশুদ্ধ তেজ হাওফাওলৈ কঢ়িয়াই হাওফাও কেতিয়াও হব নোৱাৰে নিম্ন ধমনী অশুদ্ধ তেজ হৃদযন্ত্ৰৰ পৰা দেহলৈ নিয়ে এইটোও নহব চ মহা হীৰা মহাহীৰাই কি কৰে অশুদ্ধ তেজ দেহৰ পৰা সলিন্দলৈ নিয়ে চি ইজ ৰাইট আনচাৰ তুমি গোটেইখিনি এই বস্তুটো জানিব লাগিব

বিশুদ্ধ হবলৈ যায় আৰু দেহৰ সকলো অংগলৈ যায় ঠিক আছে দিছ ইজ দা ৰাইট আনচাৰ সলিন্দু যেতিয়া সলিন্দু আৰু সীলয় যেতিয়া সংকোচন হ'ব তলফালে যেতিয়া সংকোচন হ'ব সংকোচন হ'লে তেজবিলাক কি ওলাই যাব ঠিক আছে তেজবিলাক কি ওলাই যাব তোমালোকক ছবিটো যেনেকে মই আগতো দেখুৱাই দিছো আকৌ এবাৰ দেখুৱাই দিওঁ চোৱা পিকচাৰ এতিয়া বাও বাও নিলয় যেতিয়া সংকোচন হব তেতিয়া কি এই মহামী মহাধমনী দি তোমাৰ কি মহাধমনী দি তেজটো ওলাই শৰীৰৰ বিভিন্ন আৰু কি ওলাব এইটো ক্ৰম ধমনি যিটো আছে ক্ৰম ধমনী দি তেজবোৰ এইটো অশুদ্ধ তেজ ওলাই কি হাঁহলৈ গুচি যাব চ এইটো দুটাই ৰাইট চি ইজ ৰাইট এনচাৰ তুমি কিন্তু কৰ পৰা তেজ ওলাইছে কোনটো নলিকা দি সোমাইছে এইখিনি বস্তু তুমি কিন্তু ক্লিয়াৰ হ'ব লাগিব আৰু ফ'ৰ ক্ৰমে মানুহৰ পাচনতন্ত্ৰৰ মুগ হব যুদ্ৰান্তৰ প্ৰথম অংশ আৰু সম্পূৰ্ণ ক্ষুদ্ৰান্ত সুচাই চ' স্তম্ভ ওৱানৰ লগত টু কাৰ্য মিলাব লাগিব ঠিক আছে

শৰ্কৰা হজমৰ প্ৰথম পৰ্যায় হজমৰ পৰ্যায় ঠিক আছে কাৰণ এইটো মুখৰ আমাৰ ওৱান টু বি হব ৰোমান ওৱান বি কত আছে চোমান ওৱান বি এটাই অপশ্যন আছে এইটো হৈছে বি ঠিক আছে ৰোমান ওৱান টু বি আছে চ' বাকী ৰোমান ওৱান চি এইটো নহব ঠিক আছে ৰোমান ওৱান এইটো এ আছে এইটো নহব রোমান 1d আছে এটু নহব সো আমি এটা জানিলে বাকি আমি আনসারটো আমার হই গল ঠিক আছে তুমি বাকি বরেতে তুমি টেলি করিবো পাড়া টেলি করি চাও পাড়া বাট মানে উই হ্যাভ ফাইন্ড আউট দা রাইট আনসার সো এনেকে তুমি কিন্তু টাইম নষ্ট নকরি এটা উলিয়ে তুমি রাইট আনসারটো তুমি পাই যাবা যদি এনেক রোমান 1 এর লগত বি অপশন দুটা থাকে তেনে তুমি সেকেন্ড অপশনও যাবা ঠিক আছে আর যদি হেটুও তেনে কয়া দুটা থাকে তেনে হলে থার্ড অপশনও এইটো ডিফিকাল্ট লেভেলৰ কুৱেশ্বন ঠিক আছে এইটো তোমাক ইজি কুৱেশ্বিনে দিছে মই যিটো দেখা পাইছোঁ কিন্তু তোমাৰ বেলেগ বেলেগ যেতিয়া বি অপশ্যন পাব পাৰা তেনেহ'লে পাজেল লিংক লাগি যায় কিন্তু এইটো ইয়াতে পাজেল লগোৱা নাই ইজি কুৱেশ্বিনে দিছে তোমাক চ' এতিয়া নেক্সটি ফাইভ নাম্বাৰ কুৱেশ আছে গ'ল ওকে এতে দিয়ে আছে এই তোমালকে সোয়া বি সেকশন সেকশন টু কমপ্লিট হই গেল বি গইছে 65 নাম্বার মানব দেহত মূত্র উৎপাদন হওয়ার কারণ কি মূত্র জমা করা আর নিষ্কাশন করা অঙ্গ নাম লেখা মূত্র উৎপাদন হওয়ার কারণ কি এটু মূত্র উৎপাদন হওয়ার মেইন কারণটা হয়েছে কি তেজরপরা নাইট্রোজেন জাতীয় উপজাত পদার্থ জেনে ইউরিয়া ইউরিক অ্যামোনিয়া এটা নিষ্কাশন করার বাবে এটু মূত্র উৎপাদন হয় আর মূত্র জমা করা অঙ্গ মূত্রথলি আর নিষ্কাশন করা অঙ্গ হচ্ছে মূত্র নলি সু মার্কসর এই খেয়ে তোমার আহ হয়ে যাব এতে আর একটা কোশ্চিন আছে কিয় ধমনী স্থিতি স্থাপক গুণ সম্পন্ন কিন্তু হীরাত কপাট থাকে এটু উত্তর হয়েছে কি উচ্চ চাপর ফলত হৃদযন্ত্র তেজ আহ ওলাই ওলাই যায় ডাট বাবে বেৰ আৰু স্থাপক গুণ সম্পন্ন হৃদযন্ত্ৰ আছে হৃদযন্ত্ৰমনীৰে তেজ ওলাই যায় তাক তোমাৰ ধমনী বুলি কোৱা হয় যিবিলাক নলিকেৰে তেজ সোমায় তাক কি বুলি কোৱা হয় হীৰা বুলি কোৱা হয় এতিয়া ধমনীবোৰৰ যিবিলাক এৰ বেৰ আছে ডাঠ আৰু স্থিতি স্থাপক কাৰণ কি নিহত তোমার ইয়েতে কি রক্ত চাপ কি থাকে বেশি থাকে কারণ যে ধমনের আহ তোমার কি বের কি ডাঢ় হয় কিন্তু আছে হিরাত কপার থাকে কি কি থাকে চানাতে তেজর পরিবহনের একমুখী হওয়ার ভাবে কি এই কপার থাকে সো আহ বাও অলিন্দ বাউ নিলয় হো অলিন্দ নিলয় ঠিক আছে ইয়েতে কি কপার থাকে কপার থাকার কারণটা কি যাতে তেজ টু একমুখী হিসাবত প্রবাহিত হয় টেষ্ট যাতে উভতায় আকো আহিব নোয়ারে সো হেতু কারণত হয় সো নেক্সট তোমালকে সোয়া কোশ্চেন নাম্বার 66 কি দিয়া আছে সব টু মার্কসৰ কোশ্চেন দিয়া আছে সোয়া জি হকল লোকৰ পিতৃস্থলী আতুৰাই দিয়া হয় তেও লোক কিও কম তেল খাবলৈ উপদেশ দিয়া হয় যেহেতু ইয়াতে কি পিতৃস্থলী আতুৰাই দিয়া হয় ইয়াতে কম তেল খাবলৈ পরামর্শ দিয়ে কারণটা কি পিত্তস্থলীত পিত্ত লবণ থাকে যি চর্বি অনুসমূহ খরল অনুলয় রূপান্তর রূপান্তর করে এই লবণের অনুপস্থিতি চর্বির ইমালসিফিকেশন বাধা দিয়ে ফলত চর্বি হজম নহয় ঠিক আছে চর্বি যদি হজম নহয় অসুবিধা হব পারে ঠিক আছে আর চর্বির হজমর ভাবে তোমার এই যে পিত্তস্থলীত থকা এই পিত্ত লবণ এই জরুরি এটা যদি তোমার পিত্তস্থলীটো আতরাই দিয়া হয় তেনহলে পিত্ত লবণটো নুলাবো কিন্তু লঘন নোলালে আমি যিবিলাক চৰ্বি খাম তেল জাতীয় বস্তু বস্তু চৰ্বি থাকে ঠিক আছে বাট এই এইবিলাক কিন্তু হজম নহ'ব চ' ডেট ইজ দ্য আনচাৰ চ' নেক্সট তোমালোকে চোৱা কুৱেশ্যেভেনত কি দিয়া আছে মূত্ৰ নিষ্কাশনৰ সময়ত ৰেচন তন্ত্ৰৰ পানীৰ লগত কি কি বস্তু পুনৰ শোষণ হয় কিমান মূত্ৰ নিষ্কাশন হ'ব আৰু কিমান পুনৰ শোষণ হ'ব কাৰ ওপৰত নিৰ্ভৰ কৰে এইটো চোৱা গ্লুকজিড লৱন আৰু পানীৰ পুনৰ শোষণ হয় এইটো মনত ৰাখিবা আৰু কিমান অতিৰিক্ত পানী দেহত জমা আছে আৰু দেহত দ্ৰব্য বৰ্জিত পদাৰ্থৰ ভিত্তিত কিমান পানী নিষ্কাশন হব আৰু পুনৰ শোষণ হ'ব এইটো নিৰ্ভৰ কৰে ঠিক আছে তোমাৰ দেহত কিমান পানী জমা আছে আৰু আমাৰ দেহত যিবিলাক ইউৰিয়া ইউৰিক এচিড এমোনিয়া বৰ্জিত পদাৰ্থ কিমান আছে তাৰ কাৰণে কিমান পানীৰ প্ৰয়োজন এইটির উপর নির্ভর করে কিন্তু পানির কি নিষ্কাশনও হয় বা পুনরহপন হয় ঠিক আছে সো নেক্সট তোমালোকে সো क्वेश्चन নাম্বার কি দেয়া আছে 68ত তলের কোন বর প্রাণীর তেজর এবার পরিবহন হতে হৃতযন্ত্রের মাঝে এবার তেজ পার হয় এর কি শার্ক এ তোমার ডি ইজ দা রাইট আনসার হবো ছাৰ চিঙি মাছ ৰৌ মাছ ঠিক আছে বায়ুকূপৰ কাষৰ ৰক্ত নলিকা আৰু নেফ্ৰনৰ কাষৰ ৰক্ত জালিকাৰ মাজত কি মিল আছে ঠিক আছে বায়ুকূপৰ মাজত যিটো ৰক্তনলিকা আৰু নেফ্ৰনৰ মাজত ৰক্ত জালিকাৰ মাজত এইটো মিল থোৱা কি এটু কি রাইট আনসার এটু ডি হব কি ঠিক আছে পাতল বেরর কেকি কাবর তেজর পরিবহ তেজর পরিমাণ বেশি থাকে এটু পাতল বের পাতল বেরর যেটু কেকি কাবর কি তেজর পরিমাণ কি থাকে বেশি থাকে বাকি অপশন বর তুমি যদি ছয়তে ডার্ট বেরর ধমনী দিয়া আছে এটু ন হব এতে পাতল বেরর এতে হীরা বলি দিয়া আছে এটু ন হব এতে ডার্ট বেরর কেকি দিয়া আছে এটু ন এতিয়া পাতল বেৰৰ কে কি হব লাগিব ঠিক আছে উদ্ভিদ ৰেচন ক্ৰিয়া প্ৰাণীতকৈ বেলেগ তলৰ কোনটো প্ৰক্ৰিয়া উদ্ভিদ নহয় উদ্ভিদ নহয় বুলি কৈছে চ' ইয়াতে বি ইজা ৰাইট আনচাৰ বৰ্জিত পদাৰ্থ আহ আশ্ৰিতিৰ সহায়ত পাতের ত্যাগ করা এইটু তোমার আহ উদ্ভিদ প্রক্রিয়া নয় বাকি বর হয় এই বাষ্প মোশন হয় বর্জ্য পদার্থ পুরো জাইলেম রেজিনের জড়িয়ে ত্যাগ করে বর্জ্য পদার্থ চারিও ভাগ থাকা মাটিত উলিয়াই দিয়ে এই হয় কিন্তু এইটু নয় ঠিক আছে এইটু নয় যেহেতু নহয় ইজ দ্য রাইট আনসার নেক্সট নাম্বার আমি ওয়ানটি ওয়ান কি দিয়ে আছে আৰু শুন হয় তোমালোকে চোৱা কুৱেশ নাম্বাৰ ছেভেনটি টু কি দিয়া আছে এজন মানুহৰ নেফ্ৰনৰ নলিকা অংশত বিকল হল আচ্ছা মূত্ৰ গঠনত ইয়াৰ প্ৰভাৱ কি হ'ব মূত্ৰ গঠনত কি মূত্ৰ তোমাৰ কি হ'ব লঘু হ'ব ঠিক আছে যদি বিগল হৈ যায় মূত্ৰ কি হ'ব লঘু হৈ যাব কুৱেশ এইটো তোমালোকে চাব চাব পাৰাণ্টি থ্ৰী মানুহৰ দেহত মূত্ৰ গঠনৰ কাৰণ কি মূত্ৰ জমা কৰা আৰু নিষ্কাশন কৰা অংগ এইটো ডাবল ডাবল হৈ আছে কুৱেশবিলাক তেজত থকা নাইট্ৰজেন যাতে উপজাত পদাৰ্থ তেনে ইউরিয়া ইউরিক অ্যাসিড এমোনিয়া আদি নিষ্কাশনের ভাবে মূত্র গঠন মূত্র গঠন হয় ঠিক আছে আর কি মূত্র জমা হয় একটু মূত্রথলি মূত্র নিষ্কাশন একটু মূত্র নলি ওকে সো নেক্সট তোমালকে সোয়া এটু কিও ধমনির বের ডাট স্থিতি স্থাপক কিন্তু হিরার কপট দা এটু তোমার ডাবল হইছে কোশ্চেন কোশ্চেন গুলো ডাবল ডাবল হইছে সেম কোশ্চেন আর এটু आंसर আমি ইতিমধ্যে পাইছি এতে সেকশন সি টু সাম

ঠিক আছে শসন নহ'ব আৰু বাষ্পমোচন নহয় যাৰ বাবে পানী পাত লৈ উৰ্ধমুখী গতি নহয় আৰু গছৰ পাতৰ তাপ বৃদ্ধি হ'ব তোমালোকে এনেকৈ নিলিখি তোমালোকে পইণ্ট ৱাইজ লিখিবা ঠিক আছে ৰোমান ওৱান ৰোমান টু এনেদৰে ৰোমান থ্ৰী এনেদৰে তোমালোকে পইণ্ট লিখিবা অ'কে পইণ্ট ৱাইজ লিখিলে তোমাৰ বস্তুটো ভাল হয় চ' এইটো তেনেকৈ তোমালোকে ডাইৰেক্ট লিখিবা চাৰক সংশ্লিষ্ট নোহোৱাৰ বাবে এইটো গ্লুকজ উৎপন্ন নহ'ব নাম্বাৰ ওৱান দুই নম্বৰ কি এতিয়া কি শোষণ নহ'ব ঠিক আছে তিনি নম্বৰ বাষ্্প মোচন নহয় আৰু বাবে পানী পাত লৈ উৰ্ধমুখী গতি নহয় আৰু গছৰ পাত পাত তাত বৃদ্ধি হ'ব ঠিক আছে চোৱা নেক্সট তোমালোকে চোৱা এইটো অৰ্ কুৱেশ্বিন আছে লৌসিকা তন্ত্ৰ সংবহন তন্ত্ৰৰ দৰে সংবহন তন্ত্ৰ যদি লৌকা কৃষিকাবোৰৰ বন্ধ হয় ইয়াৰ প্ৰভাৱ দেহত কেনেদৰে পৰিব আলোচনা কৰা এইটো উত্তৰটো এনেকে দিয়ে আছে লৌিকাবোৰে অন্ত্ৰুৰ পৰা পাচন আৰু শোষণ হোৱা চৰ্বি অংশ কৰি আনিয়ে অতিৰিক্ত তৰল পদাৰ্থ অন্তকোষীয় স্থানৰ পৰা তেজলৈ উভতাই আনে এই কৃষিকাবোৰ বন্ধ হ'লে চৰ্বি শোষণ কমি যাব আৰু পানী জমা হ'ব চ' দিছ ইজ দ্য ৰাইট আনচাৰ তুমি এনেদৰে লিখিব পাৰা ঠিক আছে চ' তোমালোকে এইবিলাক স্ক্ৰীণশ্বট মাৰি ল'ব পাৰা তাৰপিছত চোৱা ছেভেণ্টি ফাইভ নাম্বাৰ যিটো কুৱেশ্বিন আছে এই কুৱেশ্বিনটো চোৱা কি দিয়া আছে চেভেণ্টি ফাইভ নাম্বাৰ কুৱেশ্যন কিছুমান ইয়াতে আমাৰ দেহত আয়োডিনযুক্ত নিমখৰ প্ৰয়োজন কিয় চ' আয়োডিনযুক্ত নিমখ আমাক কিয় লাগে এইটো চেপ্তাৰ ছেভেনৰ একচুৱেলি কুৱেশ্য দি দিছে থাইৰয়ড গ্ৰন্থীয়ে থাইৰক্সিন হৰম'ন প্ৰস্তুত কৰিবৰ বাবে আয়োডিনৰ প্ৰয়োজন দেহত কাৰ্বহাইড্ৰেট প্ৰটিন আৰু চৰ্বিৰ বিভাগীয় ক্ৰিয়াৰ থাইৰক্সিনে নিয়ন্ত্ৰণ কৰে ইয়াৰ বাবে আয়োডিনৰ প্ৰয়োজন আৰু ইয়াৰ ফলত দেহৰ বৃদ্ধিত ক্ষমতা হয় ঠিক আছে আই ডি অভাৱত ৰাখিবা কৰিম মই আজি ভিডিঅ' মই চেনেলত মই ৰিলিজ কৰিছো তোমালোকে এই ভিডিঅ'টো তোমালোকে চাই ল'ব পাৰা ঠিক আছে তাৰপিছত চোৱা ইয়াতে এটা কাৰ্যকলাপ দিয়া আছে আৰু এই কাৰ্যকলাপটো তোমালোকে নিশ্চিতভাৱে দেখিলে গম পাইছা তোমালোকৰ কিতাপৰ পেজ নাম্বাৰ নাইণ্টি চেভেন আহিব পাৰে ইয়াতে কি কৰিছে দুটা ইয়াতে দুটা ইয়াতে গছ ৰাখিছে ইয়াতে মই অলপ তোমালোকক দেখুৱাই দিব বিচাৰিছো আলোক সংশ্লেষণ প্ৰক্ৰিয়াৰ বাবে এটা পরীক্ষা হলো দুজোপা উদ্ভিদ এটা আন্ধার কোটা সেভেন্টি টু বাহাত্তর ভাবে থোয়া হল দুটাতে আমি বাহাত্তর ঘন্টা ৰাখিছো এটিও বাহাত্তর ঘন্টা এটিও বাহাত্তর ঘন্টা রাখিছু রাখার পিছত তারে এক্স গজ ডালর কাকত কাছর প্লেটত এখন পটেসিয়াম হাইড্রো অক্সাইড বায়ুরুদ্ধ করি সূর্যর পর ছয় ঘন্টা রাখা হল ইয়াতে কি আছে যে এটা ইয়াতে পাত্রত কি পটেসিয়াম হাইড্রো অক্সাইড মানে দিছো ঠিক আছে এই পটেসিয়াম হাইড্রো অক্সাইড এটু

এইটো শালক সংশ্লেষণ প্ৰক্ৰিয়াৰ পৰা আহিব আৰু শালক সংশ্লেষণ প্ৰক্ৰিয়াত আমি লগতে তোমাৰ অক্সিজেন লগতে তোমাৰ কাৰ্বন ডাই অক্সাইড এইটো উৎপন্ন হব ঠিক আছে আহ কাৰ্বন ডাই অক্সাইড নহয় চৰি এইটো কি তোমাৰ এইটো আহ পানী উৎপন্ন হ'ব এইচ টু অ' ঠিক আছে এইচ টু অ পানী উৎপন্ন হব এনে মই কাটি দিছো ভালকে লিখি দিছো এইচ টু অথাৰ হৈছে কি ইয়াতে সেতুসাৰ উৎপাদন হবলৈ হলে কাৰ্বন ডাই অক্সাইড আৰু পানী লাগিব ইয়াতে পটেছিয়াম হাইড্ৰ অক্সাইড যিটো জাৰত দিয়া আছে পটেছিয়াম হাইড্ৰ অক্সাইডে কি কাৰ্বন ডাই অক্সাইড শোষণ কৰি লয় সি কি কৰে যিমান কাৰ্বন ডাই অক্সাইড আছে সি কি কি কৰিব শোষণ কৰি লব সেইকাৰণে ইয়াৰ যিবিলাক পাত আছে এই পাতত কি ইয়াতে সেতুসাৰ সেতুসাৰ ইয়াতে ইয়াতে নাথাকিব ঠিক আছে কিন্তু এইটো ওয়াই আছে ইয়াতে কোন কোনো পটাশিয়াম হাইড্রোক্সাইড আমি লোয়া নাই এনে রাখিছো ইয়াতে কিন্তু যথেষ্ট পরিমাণে ইয়াতে কিন্তু খেতোখার এতে থাকিব সো আয়োডিনৰ পৰীক্ষাত ইয়াই ওয়াই জিটু গছৰ জিটু পাত এইটো কালৰৰ পৰিৱৰ্তন হ'ব কি কালৰৰ পৰিৱৰ্তন এইটো হ'ব কিন্তু এই এক্স গছৰ জিটু পাত আছে এইটো কালৰৰ কোনো ধৰণৰ ইয়াতে পৰিৱৰ্তন নহয় সো এতিয়া আমি অপচন বিলাক সাম তোমালোকে অলপ ভালদৰে

y উদ্ভিদর পাত রং কলা নীলা হব ঠিক আছে মই আগতে কৈছো কি y যেটু পাত যেটু গছৰ পাত আছে তাতে কি এতে হালো সংশ্লেষণ প্ৰক্ৰিয়া সংঘটিত হৈছে ঠিক আছে তাতে হেতোखार থাকিব গছৰ পাত থকা নাই ইয়ার ৰঙৰ পৰিৱৰ্তন হব কিন্তু যেটু এক্স উদ্ভিদৰ পাত যেটু আছে এক্স পাতৰ ৰঙৰ একো একে থাকিব এক্স xৰ যেটু গছৰ পাত আমি লম এটু কোনো ধৰণৰ ৰঙৰ পৰিৱৰ্তন নহব কারণ ইয়াতে কি হেতোखार ইয়াতে নাই ঠিক আছে ইয়াতে কি হেতু হার না থাকিব কারণ তো কি এতে কার্বন ডাই অক্সাইডের অভাব হইছে পটাশিয়াম হাইড্রোক্সাইড কি করেছে কার্বন ডাই অক্সাইড গোটেইখিনি শোষণ করে লৈছে। সো এখানে হালক সংশ্লেষণ প্রক্রিয়াটা তাত সংগঠিত না আৰু আর পাতটা লাহে লাহে গরম হয়ে এই পাতটো কি মৰি যাব ঠিক আছে সো নেক্সট তোমাল কি সোয়াই কার্যকলাপটো আকো এবারে এতে দিছে সোয়াইটো কোশ্চেনটো কি আছে এজন ছাত্রই হালক সংশ্লেষণ প্রক্রিয়ার ভাবে এইটো আধাৰ কোটত ঘণ্টা থোৱা হল তাৰে গছজোপাত গছজোপাৰ কাষত হাইড্ৰাইড দি বায়ুৰ উদ্ধ কৰি সূৰ্যৰ ছয় ঘণ্টা বি গছজোপাতদিয়াকৈ ৰাখিলে প্ৰত্যেকজোপা উদ্ভিদৰে একলৈ পাত ছিঙি আনি আয়ডিনৰ লগত পৰীক্ষা কৰা হল পৰীক্ষা কৰি চেম আহ কুৱেশ দিছে নেকি এইটো হয় এইটো ছেম কুৱেশ দিছে এই পৰীক্ষা

সঁজুলি দুটা বায়ুৰুদ্ধ যিটো কৰিম ইয়াতে দুটা ইয়াতে সজুলি বায়ুৰুদ্ধাৰ বাবে আমি কি ব্যৱস্থা লওঁ এক নম্বৰ গছজোপা কাছৰ গ্লাছত আৰু এটা বায়ুটনা পাম্প ব্যৱহাৰ কৰা এইটো নহ'ব আৰু সংলগ্ন স্থানত ভেচলিন দি বন্ধ কৰা এইটো ভেচলিন দি বন্ধ কৰিব লাগিব বায়ু শূন্য কৰা এইটোও নহব চ' ওৱান আৰু থ্ৰি ইজ আ এনেকে তুমি শুদ্ধ বিকল্পব তুমি বাছি উলিয়াব মরমর ছাত্র ছাত্রী সকল চ্যাপ্টার সিক্সর গোটেইখিনি আমি আলোচনা করি তোমালকে লাগিল মোক জনাবা আৰু ইয়ার পরবর্তী ভিডিওত আমি চ্যাপ্টার সেভেন বা ইয়ার যিবিলাক যাপ্টার আছে গোটেই এম সি আমি আলোচনা করি আজির ভিডিও ইমানতে সামরিছি থ্যাংক ইউ ভেরি মাছ